নমস্কাৰ, মই অজন্তা হাজৰিকা। আহৰিৰ টুকটাকত এইবাৰ ধাৰাবাহিক গল্প। গল্পটিৰ নাম অৰ্ধ আকাশ। অৰ্ধ আকাশৰ আজিৰ খণ্ডটি পৰিৱেশন কৰিব দেৱজিৎ ডেকা আৰু মীনাক্ষী ডেকাই। তেনেহ'লে আহক আমি উপভোগ কৰোঁ অৰ্ধ আকাশৰ প্ৰথমটি খণ্ড। ৰাতিৰ শীতল পোহৰেৰে আলোকিত এটি কোঠা। কোঠাটোৰ এচুকৰ টেবুল এখনৰ ওপৰত এখন খোলা ডায়েৰী। চকীখনত বহি মিলিয়ে হাতত কলমটো লৈ কিবা এটা লিখিবলৈ বুলি মনৰ ভিতৰতে শব্দৰ মায়াজাল ৰচনা কৰিছে। লাহে লাহে ভাৱ সাগৰৰ পৰা উভতি আহি মিলিয়ে ডায়েৰী পাতত লিখিবলৈ আৰম্ভ কৰিছে। মই যেতিয়া স্বামীৰ ঘৰলৈ প্ৰথম দিনাখন আহিছিল, আজিৰ পৰা প্ৰায় 25 বছৰ আগৰ কথা। আবেলিৰ সময়, বৰ্তমান সময়ত ঘৰত ডাঙৰ মানুহ বুলিবলৈ নীল আৰু জিলৰ বাহিৰে আন কোনোৱেই নাই। সিহঁতক গৃহকাৰ্য কৰিবলৈ দি পেহীয়েক মিনতিয়ে বজাৰ কৰিবলৈ ওলাই গৈছে। আচলতে ককায়েক পুলিচ বিষয়া হোৱা বাবে বাহিৰে বাহিৰে ঘূৰি ফুৰিব লাগে আৰু সেয়েহে ঘৰখন চোৱা চিতা কৰা দায়িত্ব পেহীয়েক মিনতিৰ। ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ঘৰখনৰ চিন্তাত মিনতিৰ দিন ৰাতি নোযোৱা অৱস্থা। তাতে আৰু নীল জিলৰ যিহে উৎপাত। সিহঁত দুটা ঘৰত অকলশৰে এৰি থৈ যোৱা মানে যে এখন মহাভাৰত নহ'ব তাৰ কোনো মানেই নাই। তথাপিও নগ'লে নহয় কাৰণে মিনতিয়ে সিহঁত দুয়োটাকে পঢ়া টেবুলত বহুৱাই থৈ সাউতকে বজাৰৰ পৰা আহিম বুলি কৈ থৈ গৈছে। নীল আৰু জিলে একান্ত মনে নিজৰ ভাগৰ কাম কৰি আছিল। এপাকত জিলে নীলৰ পৰা পেঞ্চিলডাল থাপ মাৰি লৈ গুচি গ'ল। লগে লগে নীলৰ চিঞৰ বাখৰ আৰম্ভ হৈ গ'ল। অভদ্ৰ কৰবাৰ, নিজৰ বস্তু নিজে ব্যৱহাৰ কৰিব নোৱাৰ, মোৰ বস্তুৰ ওপৰত যে তোৰ চকু, ৰতোক। সেই বুলি নীলে জিলৰ চুলি কচা থাপ মাৰি ধৰিলে। উভতাই দিম নহয় এতিয়াই দে, মোৰ লাগতিয়াল বস্তুৰ ওপৰত হাত দিয়, কিয় কিবা লাগিলে বাপেৰে ক'ব নোৱাৰ। নীলে থাপ মাৰি জিলৰ পৰা পেঞ্চিলডাল লৈ নিজৰ ঠাই লৈ গ'ল। এনেতে কলিং বেলৰ শব্দত দুয়ো টফক মাৰিল। সৰু অথচ খুব আটোমটোকাৰিকৈ ৰখা অসমাৰ্হীৰ ঘৰ এটাৰ সন্মুখত আমি অহা গাড়ীখন আহি ৰ'ল। ৰাঘৱে মোক ঘৰটোলৈ আঙুলিয়াই দি কৈ উঠিল, সেইটো মোৰ ঘৰ, এতিয়াৰ পৰা সেইখন আমাৰ। বোলা গেটৰ পৰা দীঘলীয়া ৰাস্তাটোৰে ঘৰটোলৈ সোমাই। বিভিন্ন ৰঙী ফুলবোৰে যেন মোক ঘৰটোলৈ হাত বাউলি দি স্বাগতমহে জনাইছে, মই ৰাঘৱৰ পিছে পিছে আগবাঢ়িলোঁ। কিন্তু এয়া কি, মোৰ মনত দেখোন অদ্ভুত কিছুমান চিন্তাই গা কৰি উঠিছে। এগৰাকী নৱবিবাহিতা মহিলাই যি দুখ আৰু আনন্দ মিশ্ৰিত অনুভূতি লৈ নিজ স্বামীগৃহত প্ৰৱেশ কৰে, তাৰ সলনি দেখোন মোৰ কিবা ভয় ভয় ভাৱ এটাই গা কৰি উঠিছে। হয়তো মোৰ যি ভাৱ হৈছে ৰাঘৱৰ মনতো ঠিক একেই ভাৱ হৈছে। তথাপিও পুৰুষে নিজৰ অনুভূতিবোৰ দমন কৰি ৰাখিব পাৰে, কিন্তু মই যেন হাজাৰ চেষ্টা কৰিও ভয়টোক বাধা দি ৰাখিব পৰা নাই। এপাকত মোৰ চকুৰে দুটুপাল উষ্ম চকুপানী নিগৰি আহিল। ততাতৈয়াকৈ ৰাঘৱে নেদেখাকৈ মই চকুপানী কেইটুপাল মুচি ল'লোঁ। তেতিয়ালৈকে আমি ঘৰৰ মূল প্ৰৱেশদ্বাৰত উপস্থিত হৈছিলোঁ আৰু ৰাঘৱে এতিয়ালৈকে প্ৰায় 4 বাৰমান কলিং বেল বজালে। কিন্তু এয়া কি, এতিয়ালৈকে কোনেও দুৱাৰখনেই খুলি দিয়া নাই। ঘৰততো মানুহ নথকাৰ কাৰণ নাই, কাৰণ অলপ ওচৰতকৈ মই ল'ৰা ছোৱালীৰ মাত শুনিবলৈ পাইছোঁ। এইবাৰৰ সৈতে মুঠ 4 বাৰ কলিং বেলৰ শব্দ নীল আৰু জিলৰ কাণত পৰিল। জিলে দুৱাৰ খুলিবলৈ নোযোৱা দেখি নীলে ভেকাহি মাৰি ক'বলৈ ধৰিলে, হ'ব হ'ব, মোৰ লগত ইমান লাগি থাকিব নালাগে, বেল বাজা শুনা নাই, যা দুৱাৰখন খুলি দেগৈ। দাদা, মইনো ক'ত তোমাৰ লগত লাগিলোঁ, তুমিহে মোক মাৰিবলৈ খেদি আহিছা, আৰু দুৱাৰখনটো তুমিও খুলি দিব পাৰা। তুমি মোক এনেকৈ কৈছা যেন দুৱাৰখন খোলাৰ একমাত্ৰ অধিকাৰ কেৱল মোৰহে,
লেকচাৰ মাৰি থাকিব নালাগে, জানিছ কাম কৰ, গজা। জিলে ওলোটাকৈ এবাৰ একো উত্তৰ নিদি ওলাই গ'ল, কাৰণ তাই জানে ককায়কৰ লগত তাই বলে নোৱাৰে। সি বৰ আকুৰ গোচ, নিজৰ মতেই চলিব বিচাৰে। তাৰ মতে সি যিটো কয় সেইটোৱেই শুদ্ধ, লাগিলে তাৰ কিছুমান কামেই বেলেগক দুখেই নিদিয়ক কিয়। জিল সৰু কাৰণে এই সকলোবোৰ সহ্য কৰি গৈ আছে। অৱশ্যে সিহঁত দুয়োটানো কিমান ডাঙৰ, নীলে এবাৰ নৱম শ্ৰেণী পালে আৰু জিলে সপ্তম শ্ৰেণী। নীল আৰু জিলৰ কাজিয়াই কি ৰূপ পালে জানিবলৈ অপেক্ষা কৰক অৰ্ধ আকাশৰ পৰৱৰ্তী খণ্ডলৈ। আৰু লগতে আজিৰ খণ্ডটি যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, লগতে আপোনালোকৰ বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰিব। আৰু এটা কথা, আমাক সাহস দিবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।